আমি আজি এজন এনেকুৱা মানুহৰ বিষয়ে আলোচনা কৰিম যিজন মানুহে চাইণ্টিফিক ধৰণে ভূতপ্ৰেতৰ ওপৰত অনুসন্ধান কৰিছিল আৰু এনেকুৱা এটা অনুসন্ধান কৰি থাকোঁতে তেওঁ ৰহস্যজনকভাৱে মৃত্যু হৈছিল। যিবিলাক মানুহে ভূতপ্ৰেতৰ ওপৰত বিশ্বাস কৰে আৰু হৰৰ ভিডিঅ' চাই তেওঁলোকে চাগে গৌৰৱ তিৱাৰীৰ নাম শুনিছে। ভাৰতৰ এজন বিখ্যাত পেৰানৰ্মেল ইনভেষ্টিগেটৰ তথা ইউএফও ফিল্ড ইনভেষ্টিগেটৰ আছিল গৌৰৱ তিৱাৰী। গৌৰৱ তিৱাৰীৰ জন্ম 2 ছেপ্টেম্বৰ 1984 চনত পাটনাত হৈছিল। স্কুলীয়া শিক্ষা শেষ কৰাৰ পিছত তেওঁৰ পাইলট হ'ব মন থকাই আমেৰিকাৰ ফ্লৰিডাত যায়। কিন্তু ফ্লৰিডাত থাকোঁতে তেওঁৰ হোষ্টেলত হোৱা এটা পেৰানৰ্মেল ঘটনাৰ বাবে তেওঁ আমেৰিকাত পেৰানৰ্মেল ইনভেষ্টিগেশ্যন আৰু পেৰাচাইক'লজীৰ শিক্ষা অৰ্জন কৰে। ভাৰতত আহি তেওঁ 2009 চনত ইণ্ডিয়ান পেৰানৰ্মেল ছ'চাইটি নামৰ এটা সংস্থা আৰম্ভ কৰে আৰু তেওঁ এই সংস্থাটোৰ ফাউণ্ডাৰ আৰু CEO হিচাপে থাকি সংস্থাটো চলাই নিয়ে। গৌৰৱ তিৱাৰীক ভাৰতৰ প্ৰথমজন ঘোষ্ট হাণ্টাৰ বা পেৰানৰ্মেল ইনভেষ্টিগেশ্যন হিচাপে কোৱা হয়। তেওঁ আৰম্ভ কৰা ইণ্ডিয়ান পেৰানৰ্মেল ছ'চাইটিৰ দেশ বিদেশৰ বহুকেইজন পেৰানৰ্মেল এক্সপাৰ্ট আহি যোগ দিছিল আৰু তেওঁলোকে ভাৰত তথা বিদেশৰো বহুত ভূতৰ ঠাই ইনভেষ্টিগেশ্যন কৰিছিল। গৌৰৱ তিৱাৰীয়ে গোটেই পৃথিৱীৰ প্ৰায় 6,000তকৈও অধিক ঠাই ইনভেষ্টিগেশ্যন কৰিছিল। কিন্তু ৰাজস্থানত অৱস্থিত ভানগড়ত গৈ তেওঁ কৰা ইনভেষ্টিগেশ্যনটোৰ বাবে তেওঁ আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি পাইছিল। গৌৰৱ তিৱাৰীয়ে কৰা ইনভেষ্টিগেশ্যনবিলাক ইণ্ডিয়ান টেলিভিশ্যন শ্ব' যেনে আজ তক, ষ্টাৰ টিভি, জি টিভি আদিতো টেলিকাষ্ট হৈছিল। এই শ্ব'বিলাকত তেওঁ কৰা ইনভেষ্টিগেশ্যনত তেওঁ ডাইৰেক্টলি আত্মাৰ লগত কথা পাতিছিল। তেওঁ কৰা MTV গাৰ্লছ নাইট আউট নামৰ শ্ব'টোত বহুত পেৰানৰ্মেল এক্টিভিটি লাইভ হৈছিল আৰু শ্ব' চলি থকা সময়তে এই শ্ব'ত অংশগ্ৰহণ কৰা এক্ট্ৰেছ এজনী নোহোৱা হৈ গৈছিল। এই শ্ব'টো ৰাজস্থানৰ কুলধাৰা নামৰ গাঁওখনত শ্বুটিং কৰা হৈছিল। MTV গাৰ্লছ নাইট আউট শ্ব'টোৱে বেষ্ট ৰিয়েলিটি শ্ব' ইন এছিয়ান টেলিভিশ্যন এৱাৰ্ডো পাইছিল। গৌৰৱ তিৱাৰী এটা ইণ্টাৰনেশ্যনেল শ্ব' হণ্টিং অষ্ট্ৰেলিয়াৰো এজন ইনভেষ্টিগেটৰ আছিল। এই শ্ব'টোত তেওঁলোকে অষ্ট্ৰেলিয়াৰ 8টা আটাইতকৈ বেছি ভয় লগা ভূতৰ ঠাইৰ ইনভেষ্টিগেশ্যন কৰিছিল আৰু এই শ্ব'টোৰ এটা এপিছ'ডত তেওঁলোকে এৰাডেল লুনেটিক এছালামত যায়। এই ঠাইত 10,000ৰো বেছি ৰোগীৰ মৃত্যু হৈছিল আৰু এইটো অষ্ট্ৰেলিয়াৰ আটাইতকৈ ভয়ানক ঠাই বুলি বিবেচনা কৰিছিল। এৰাডেল লুনেটিক এছালামৰ ইনভেষ্টিগেশ্যনটোৰ ওপৰত আমি এটা বেলেগ ভিডিঅ' বনাই আপোনালোকক কাহিনীবিলাক কম। গৌৰৱ তিৱাৰীয়ে এটা বিশেষ ঠাইত ইনভেষ্টিগেশ্যন কৰি আছিল আৰু এই ঠাইত তেওঁ ইনভেষ্টিগেশ্যন কৰাত বহুত অসুবিধা পাইছিল। এই ইনভেষ্টিগেশ্যন চলি থকাৰ মাজতে 7 জুলাই 2016 তেওঁৰ ঘৰৰ বাথৰুমত মৃত অৱস্থাত তেওঁক পায়। তেওঁৰ দেহত এডাল ক'লা দীঘল পাতল ৰেখা দেখা গৈছিল। তেওঁৰ মৃত্যুৰ এমাহ আগতে তেওঁৰ পত্নীক এটা ঘটনাৰ বিষয়ে তেওঁ কৈছিল যে এটা বেয়া শক্তিয়ে তেওঁক নিজৰ পিনে টানি আছে আৰু এদিন লগত লৈ যাব। গৌৰৱ তিৱাৰীৰ টিমমেটখিনিয়ে তেওঁৰ মৃত্যুৰ বিষয়ে ইনভেষ্টিগেশ্যন কৰিছিল যদিও তেওঁৰ মৃত্যুৰ কাৰণটো খুলি কোৱা নাই। মৃত্যুৰ পিছতো গৌৰৱ তিৱাৰীয়ে তেওঁৰ টিমমেটবিলাকক পেৰানৰ্মেল ইনভেষ্টিগেশ্যনক গাইড কৰি সহায় কৰে বুলি তেওঁৰ টিমমেটসকলে কৈছে। আজিৰ ভিডিঅ'টোত আমি গৌৰৱ তিৱাৰীৰ বিষয়ে জানিলোঁ আৰু আমাৰ পৰৱৰ্তী ভিডিঅ'ত আমি গৌৰৱ তিৱাৰীৰ কিছুমান ইনভেষ্টিগেশ্যন আপোনালোকৰ ওচৰত লৈ আহিম।